নমস্কার, এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰেই হৈছে সংকটত পৰিছে মেঘালয়। মেঘালয়ৰ প্ৰান্তে প্ৰান্তে পেট্ৰল পাম্পত নাই তেল। মেঘালয়ত বহু এলেকাত থকা পেট্ৰল পাম্পত নাই তেল। মেঘালয়ৰ নংষ্টইনত বন্ধ হৈ পৰিল পেট্ৰল পাম্প। বহু দূৰৈৰ পেট্ৰল পাম্পলৈ গৈ তেলৰ বাবে অপেক্ষা কৰিছে মেঘালয়ৰ বাসিন্দাই। বন্ধ হৈ পৰিল নিউ নংষ্টইনৰ ইণ্ডিয়ান অইল পেট্ৰল পাম্প। নংষ্টইনৰ মূল পথত তেল বিচাৰি অহা লোকৰ বাবে ভয়ানক যানজঁট। ৰাজপথত দীঘলীয়া বাহনৰ শাৰী। মেঘালয়ৰ নংষ্টইনত তেল বিচাৰি হাহাকাৰ কৰিছে ৰাইজে। মেঘালয়ৰ বহু এলেকাত থকা পেট্ৰল পাম্পত নাই তেল। মেঘালয়ৰ নংষ্টইনত বন্ধ হৈ পৰিল পেট্ৰল পাম্প। দৰ্শকসকল, দুই নম্বৰ খবৰটি হৈছে কাপ অলপত নহ'ব বুলি সপোন দেখিব নালাগে। নাগৰিকত্ব সংশোধনী আইনক লৈ অমিত শ্বাহৰ ডাঙৰ মন্তব্য। কাপ অলপত নহ'ব বুলি সপোন দেখিব নালাগে বুলি অমিত শ্বাহে মন্তব্য কৰিছে। যিসকলে এনে ভাবিছে তেওঁলোকে ডাঙৰ ভুল কৰিছে। কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে কৰিলে এই মন্তব্য। কা এতিয়া এখন আইন বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে মন্তব্য প্ৰকাশ কৰিছে। কা এতিয়া এখন আইন, এই আইন সলনি কৰিব পৰা নাযায় বুলিও কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে মন্তব্য কৰিছে। কা আৰু NRCৰ বিষয় পাহৰণিৰ গৰ্ভত যোৱা নাই। আমি কাৰ বিধি প্ৰস্তুত কৰিম। কোভিড পৰিস্থিতিৰ বাবে কা বলবৎ প্ৰক্ৰিয়াত পলম হৈছে বুলিও মন্তব্য কৰিছে। সোনকালেই কা বলবতৰ প্ৰক্ৰিয়া আৰম্ভ কৰা হ'ব। নাগৰিকত্ব সংশোধনী আইনক লৈ অমিত শ্বাহৰ ডাঙৰ মন্তব্য। কা বলবৎ নহ'ব বুলি সপোন দেখিব নালাগে বুলি অমিত শ্বাহে মন্তব্য কৰিছে। যিসকলে এনে ভাবিছে তেওঁলোকে ডাঙৰ ভুল কৰিছে বুলিও মন্তব্য কৰিছে। কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে কৰিলে এই ডাঙৰ মন্তব্য। দৰ্শকসকল, তিনি নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। জনতাক মাধমাৰ সোধাই পুনৰ বাঢ়িল বিদ্যুতৰ মাচুল। কিমান বাঢ়িল প্ৰতি ইউনিটত? জনসাধাৰণৰ মূৰত পুনৰ মাধমাৰ শক্তি বিভাগৰ পুনৰ বাঢ়িল বিদ্যুতৰ মাচুল। প্ৰতি ইউনিটত বাঢ়িল 79 পইচাকৈ। ইন্ধন জাতীয় সামগ্ৰীৰ মূল্যবৃদ্ধিৰ বাবে এই সিদ্ধান্ত শক্তি বিভাগৰ। 3 মাহৰ বাবে বৃদ্ধি কৰা হৈছে বিদ্যুতৰ বিল। চলিত মাহৰ পৰা অন্তৰ্ভুক্ত হ'ব বৰ্ধিত মাচুল। 2023ৰ জানুৱাৰীলৈ বাঢ়িব মাচুল। দৰ্শকসকল, 4 নম্বৰ খবৰটি হৈছে অহা 10 বছৰৰ ভিতৰত উত্তৰ পূব সমগ্ৰ দেশৰ বাবে বিকাশৰ ইঞ্জিন হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আগন্তুক 10 বছৰত ভাৰতৰ নিৰাপত্তা ৰক্ষাৰ বিষয়টো সমাধানৰ লগতে উত্তৰ পূব ভাৰত বিকাশৰ ইঞ্জিন হ'ব। এই কথা বৃহস্পতিবাৰে দেশৰ আগশাৰীৰ সংবাদ মাধ্যম টাইমছ নাও সন্মিলন 2022ত হোৱা এক বাৰ্তালাপত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয়। কেন্দ্ৰৰ উত্তৰ পূবৰ মূলসুঁতি প্ৰচেষ্টাৰ বিষয়ে উল্লেখ কৰি কয় যে উত্তৰ পূব অঞ্চলৰ উন্নয়নৰ দিশত মোদী চৰকাৰৰ সম্বলিত প্ৰচেষ্টা এক বিশাল প্ৰচেষ্টা। 1962 চনত চীনে ভাৰতত প্ৰৱেশ কৰিছিল। ভাৰতে চীনক সঁহাৰি দিব পৰা নাছিল কাৰণ সেই সময়ত ভাৰতৰ সীমান্তলৈ ভাল পথ নাছিল। কিন্তু আজি এটা ঘাইপথ আছে। বৰ্তমান দ্বিতীয় ঘাইপথটো নিৰ্মাণ হৈ আছে। উত্তৰ পূবৰ সকলো ৰাজ্যৰ ৰাজধানী এক্সপ্ৰেছৰ সৈতে সংযুক্ত হৈ আছে। সকলো ৰাজ্যতে এটা বা একাধিক বিমানবন্দৰো আছে। এই সকলোবোৰ বিগত 8 বছৰত হৈছে আৰু যদি আপুনি অহা 10 বছৰত এই প্ৰৱাহ অব্যাহত ৰাখে তেন্তে উত্তৰ পূব সম্পূৰ্ণৰূপে মূলসুঁতিত পৰিণত হ'ব আৰু ভাৰতৰ বহুতো নিৰাপত্তা ৰক্ষাৰ বিষয়বোৰ সমাধান কৰা হ'ব। অনুষ্ঠানটোৰ মূল বিষয় ভাৰতৰ উত্তৰ পূবৰ সুযোগৰ বিষয়ে মুখ্যমন্ত্ৰীয়ে কয় যে গুৱাহাটী বিমানবন্দৰৰ টাৰ্মিনেল চলি আছে, টাৱাঙলৈ ৰেল লাইন আছে। এমাহ পূৰ্বে নীতিন গাডকাৰীয়ে 55,000 কোটি টকাৰ পথ নিৰ্মাণৰ প্ৰকল্প ঘোষণা কৰিছিল। গতিকে অঞ্চলটো সঠিক দিশত গৈ আছে আৰু আগন্তুক 10 বছৰৰ ভিতৰত উত্তৰ পূব সমগ্ৰ দেশৰ বাবে বিকাশৰ ইঞ্জিন হ'ব। তেওঁ লগতে কয় কংগ্ৰেছে কেতিয়াও সীমান্ত বিবাদ সমাধান কৰিবলৈ চেষ্টা কৰা নাছিল। 2014 চনলৈকে উত্তৰ পূবৰ প্ৰতিখন ৰাজ্য কংগ্ৰেছৰ শাসনৰ অধীনত আছিল কিন্তু তেওঁলোকে কোনো প্ৰচেষ্টা হাতত লোৱা নাছিল। বৰ্তমানলৈ মেঘালয়ৰ সৈতে হোৱা বিবাদৰ আধা অংশ নিষ্পত্তি হৈছে। ইয়াৰ উপৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় আগন্তুক বৰ্ষত সকলো নিষ্পত্তি হ'ব। অৰুণাচলৰ সৈতে থকা সকলো বিবাদ অহা 4-5 মাহৰ ভিতৰত সমাধান হ'ব।
1972 চনৰ পৰা এই বিবাদবোৰ চলি আহিছে। যেতিয়া ৰাজ্য সৃষ্টি কৰা হয় তেতিয়া সীমাবোৰ সঠিকভাৱে নিৰ্ধাৰণ কৰিব লাগে, কিন্তু কংগ্ৰেছে সীমাবোৰ সঠিকভাৱে নিৰ্ধাৰণ নকৰাৰ বাবে অসমৰ আৰু ইয়াৰ সীমান্তৱৰ্তী ৰাজ্যসমূহক নিজৰ মাজত যুঁজিবলৈ এৰি দিলে। এইটো এটা উত্তৰাধিকাৰী সমস্যা, কিন্তু আমি ইয়াক সমাধান কৰিম। দৰ্শকসকল, 4 নম্বৰ খবৰটি হৈছে এটা কৰুণ ঘটনা সংঘটিত হৈছে। তীব্ৰ বেগীৰে মহতিয়াই নিলে ধান কাটিবলৈ যোৱা সামিষ্টিক। গোৱালপাৰা জিলাৰ ধনুভাঙাত অঘটন সংঘটিত হৈছে। ধান কাটিবলৈ গৈ থকা মুহূৰ্তত ৰেলে কাটিলে পতি পত্নীক। ধনুভাঙাৰ আৱৈমাৰীত সংঘটিত হৈছে কৰুণ ঘটনাটো। ৰেলৰ খুন্দাত নিহত ললিতমোহন দৈমাৰী আৰু পত্নী ৰখীয়া দৈমাৰী। নতুন ৰেল পথাৰে পতি পত্নীয়ে আৱৈমাৰীৰ পথাৰত ধান কাটিবলৈ গৈ থকা মুহূৰ্তত সংঘটিত হয় দুৰ্ঘটনাটো। বৃহস্পতিবাৰৰ পৰা নতুন পথাৰে নিউ বঙাইগাঁৱৰ পৰা ধূপধৰালৈ চলাচল কৰিছে ৰেল। নতুন পথাৰে ৰেল চলাচল আৰম্ভ হোৱাৰ কথা গম নোপোৱাৰ ফলতে সংঘটিত হয় দুৰ্ঘটনাটো। দৰ্শকসকল, 5 নম্বৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ। GMCHত পুৱাই চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। বিল্ডিঙৰ পৰা জঁপিয়ালে এজন লোকে। পুনৰ GMCHত বিল্ডিঙৰ পৰা জঁপিয়ালে এজন ব্যক্তিয়ে। লোকজনৰ বয়স 27 বছৰ বুলি জানিব পৰা গৈছে। আজি পুৱা 6:56 বজাত সংঘটিত হৈছে এই ঘটনা। লোকজনৰ পৰিচয় বৰ্তমানলৈ হস্পিটেল কৰ্তৃপক্ষই জানিব পৰা নাই। লোকজন বৰ্তমান সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ থকা বুলি জানিবলৈ দিছে হস্পিটেল কৰ্তৃপক্ষই। এমাৰ্জেঞ্চি বিল্ডিঙৰ তলত পৰি থকা অৱস্থাত উদ্ধাৰ কৰা হয় লোকজনক। লোকজন কোনো ৰোগীৰ অভিভাৱক আছিল বুলি সন্দেহ কৰা হৈছে। সমগ্ৰ ঘটনা সন্দৰ্ভত সম্পূৰ্ণ তথ্য এই মুহূৰ্তলৈ জানিব দিয়া নাই হস্পিটেল কৰ্তৃপক্ষই। 6 নম্বৰ খবৰটি হৈছে গৃহমন্ত্ৰী অমিত শ্বাহে কেন্দ্ৰীয় সংস্থাৰ দ্বাৰা মুক্ৰং কাণ্ডৰ তদন্তৰ আশ্বাস দিয়ে চাংমাক। মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাই বৃহস্পতিবাৰে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহক লগ কৰি মুক্ৰং কাণ্ড সন্দৰ্ভত অৱগত কৰে। তেওঁ কয় যে সীমান্তত অসম আৰক্ষীৰ গুলীচালনাৰ ঘটনাৰ তদন্তৰ বাবে অমিত শ্বাহে এটা কেন্দ্ৰীয় সংস্থাৰ তদন্ত কৰিবলৈ তেওঁৰ অনুৰোধ বিবেচনা কৰিব বুলি আশ্বাস দিয়ে। সাংবাদিকৰ সন্মুখত চাংমাই কয় যে অমিত শ্বাহৰ সৈতে হোৱা বৈঠকত তেওঁ গুলীচালনাত নিহতসকলৰ বাবে ন্যায় আৰু দায়ীসকলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী জনায়। ইয়াৰ পিছতে গৃহ মন্ত্ৰণালয়ৰ প্ৰবক্তাই সামাজিক মাধ্যম টুইটাৰত এটা পোষ্ট কৰিছিল য'ত অমিত শ্বাহে মুক্ৰং ঘটনাৰ CBI তদন্তৰ বাবে আশ্বাস দিয়ে। এই তদন্ত অসম চৰকাৰেও দাবী কৰিছিল। টুইটটোত উল্লেখ আছে যে মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাই আজি কেন্দ্ৰীয় গৃহ তথা সহযোগিতা মন্ত্ৰী অমিত শ্বাহক সাক্ষাৎ কৰে আৰু অসম মেঘালয় সীমান্তত সংঘটিত দুৰ্ভাগ্যজনক ঘটনাৰ CBI তদন্তৰ বাবে অনুৰোধ কৰে। অসম চৰকাৰে বিষয়টোৰ CBI তদন্তৰ বাবে অনুৰোধ কৰিছে। গৃহমন্ত্ৰী অমিত শ্বাহে আশ্বাস দিছে যে চৰকাৰে CBI-ৰ দ্বাৰা তদন্ত কৰাব। দৰ্শকসকল, আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি আপোনালোকৰ খবৰকেইটা শুনি ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো অনুগ্ৰহ কৰি লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ ধন্যবাদ।